Biswa Khanakor Biswa Khabar Pujalo Mazor Matro Ketaman Din Hebaki. Rajor Prante Prante Minmo Hilpi Hokol Biosto Hoipurse Murti Nirmanot. Homan Rolko Gohpur Protikon Hilpalote Minmo Hilpi Hokol Dinani Hai Biosto Hoipurse Biswa Kormar Murti Nirmanot. Gohpur Nagor Maz Muzia Toka Makali Hilpalote Hotatik Biswa Kormar Murti Nirmanoti Hazu Kurtulise. Ebar Khanakor Hokol Mazor Utsade Kagose Protikon Hilpalote Zotesto Orderu Laf Kurse Khanakor Hokole. বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজা সমাগত আৰু তাক লৈ এতিয়া ব্যস্ততা বাঢ়িছে খনিকৰ সকলৰ গহপুৰ মহকুমাৰ প্ৰতিখন শিল্পালয়তে একে ব্যস্ততা খনিকৰ সকলৰ মাজত আৰু মই উপস্থিত আছো মা কালী শিল্পালয়ত ইয়াতো বহু বিশ্বকৰ্মা প্ৰতিমা আসলে নিৰ্মাণ কৰি উলিয়াইছে খনিকৰ সকলে আৰু ইতিমধ্যে তেওঁলোকে যথেষ্টখিনি অৰ্ডাৰো লাভ কৰিবলৈ সক্ষম হৈছে আৰু এনেদৰে আসলে ৰং তুলিকাৰে উপচাই পেলাইছে কাৰণ মাজত আৰু বেছি দিন নাই বিশ্বকৰ্মা পূজালৈ খনিকৰ সকল আছে আমি কথা পাতিম আপোনাৰ ব্যস্ততা কি কেনে কোৱা এবাৰ এবাৰ ব্যস্ততা অন্য বছৰতকৈ অলপ বেছি মানে দুই বছৰতো কোভিডৰ কাৰণে পূজাই নহ'ল তে এবাৰ পূজা হ'ব বুলি আমি আশা কৰি প্ৰস্তুতি চলাইছোঁ কিমান প্ৰতিমা নিৰ্মাণ কৰিছে প্ৰতিমা আছে এখন এখন ওপৰত